হবগে দেখা চাওক। আজি আচলতে মাৰ্কেটাবাসী ৰাইজৰ বাবে এক শুভদিন। আমি বৃহত্তৰ মাকুমপথাৰবাসী ৰাইজৰ সৌজন্যত আমি এক নং মাকুমপথাৰ পাইনিয়াৰ খেলপথাৰত আমি বিহু আমি ৰঙালী বিহু আমি উদযাপন কৰিছিলোঁ। আৰু ৰঙালী বিহুখন আমি উদযাপন কৰাৰ শেষ হোৱাৰ পিছদিনাখনে আমি আমি বাজেট দাখিল কৰিছিলোঁ। তাৰপিছত আমি দেখিবলৈ পালোঁ যে আমাৰ হাতত প্ৰায় 1,17,000 টকা ধন আমাৰ ৰাহি হ'ল। আৰু আমি ভাবিলোঁ যে আমি এই ৰাহি হোৱা ধনেৰে আমি সমাজৰ উন্নয়নৰ বাবে কিবা কাম আমি হাতত ল'ম বুলি। আৰু আমি অৱশেষত আমি এখন এম্বুলেঞ্চ ক্ৰয় কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিলোঁ। আৰু তাৰপিছতে আজি আমি এই এম্বুলেঞ্চখন ৰাইজৰ বাবে আমি ৰাইজৰ সেৱাৰ বাবে আজি আমি মুকলি কৰিছোঁ। আমি দেখিবলৈ পাইছোঁ যে আমাৰ এনে বহু ঠাই আছে যি ঠাইসমূহত আজি তাৰিখলৈকে এম্বুলেঞ্চ সেৱা ব্যৱস্থা শক্তিশালী ৰূপত হৈ উঠা নাই। গতিকে আমাৰ এম্বুলেঞ্চখনে যাতে অনাগত দিনত মাৰ্কেটা সমষ্টিটোৰ বিভিন্ন ৰাইজক সকাহ দিব বুলি আমি আশা কৰিছোঁ। আৰু এই চেগতে আমাৰ এম্বুলেঞ্চ সেৱা যি আমি আজিৰ পৰা আমি আৰম্ভ কৰিছোঁ, এই সেৱা কাৰ্যসূচী আমাক সহায় কৰাৰ বাবে আমি মাৰ্কেটাবাসী ৰাইজ মাকুমপথাৰবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষভাৱে আমি মাৰ্কেটা মহকুমাৰ আমি আমাৰ সংবাদ মাধ্যমসকল গণতন্ত্ৰ চতুৰ্থ স্তম্ভ সংবাদ মাধ্যমসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকৰ যি সহায় সহযোগিতা আমি পালোঁ তাৰ বাবে আজি আমি এই এম্বুলেঞ্চ সেৱাটো মুকলি কৰিব বিচাৰিছোঁ। যিসকল ৰাইজে আমাক সহায় কৰিলে, যিসকল আৰ্থিকভাৱে কায়িকভাৱে যিসকল ৰাইজে আমাক সহায় কৰিলে, যি ভকত বৈষ্ণৱ আৰু আই মাতৃসকলে যিসকলে আমাক আশীৰ্বাদ দিলে, আৰু তাৰ ফলত যে আমি ৰাইজৰ বাবে আজি এখন এম্বুলেঞ্চ আমি মুকলি কৰিবলৈ সক্ষম হৈছোঁ, গতিকে আমি সমূহ ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু খুব স্পষ্ট কথা কৈছোঁ যে আজি মাৰ্কেটাবাসী ৰাইজৰ বাবে সুখৰ দিন যে আমি এম্বুলেঞ্চ সেৱা আমি ৰাইজৰ বাবে মুকলি কৰিছোঁ। আৰু অনাগত দিনত এই এম্বুলেঞ্চখনে মাৰ্কেটা সমষ্টিটোৰ বিভিন্ন প্ৰান্তত চুকে কোণে গৈ এই এম্বুলেঞ্চখনে ৰাইজৰ বাবে আমাৰ ৰোগীসকলৰ বাবে কিছু সহায় আগবঢ়াব বুলি আমি